হাই ফ্ৰেণ্ড, আজি মই গাহৰি বনাইছোঁ শুকুতা পাতৰ লগত। ড্ৰাই ফ্ৰাই হয় এইটো। ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। হওকচোন চাওঁ কেনেকৈ বনাইছে। এয়া তেলত আগতে মানে মাংসখিনি ফ্ৰাই কৰি ল'ব লাগে। ফ্ৰাই কৰি আছোঁ। নিমখ অকণমান দি দিছোঁ। নিমখ অকণ দি অকণমান লৰাই দিব। তাৰপিছত হালধি অকণমান দিব। হালধিকণ দি পেলাই অকণমান লৰাই থাকিব। অলপ সময় লৰাব লাগিব। মাংসটো অকণমান ড্ৰাই হৈ যাব লাগিব। সেয়া দিছে অকণমান জালুক অকণমান যোনে বেছি খায় বেছিকৈও দিব পাৰে, কিন্তু মই কমাই দিছোঁ আৰু জ্বলা বেছি হয় যে। তাৰপিছত অকণমান লৰাই থাকিব। অকণমান ৰেড চিলি দিছোঁ, বেছি দিয়া নাই, অকণমান দিছোঁ। তাৰপিছত এয়া মাংসখিনি হৈ যোৱাৰ পিছত শুকুতা পাতখিনি দি দিব, ওপৰত দি দিব। ধুই পেলাই অলপ টাইম ধুই পেলাই তিয়াই থৈ দিব। তাৰপিছত ধুনীয়াকৈ ধুই শুকুতা পাতখিনি দি দিব আৰু 2-3 মিনিটমান লৰাই দিব। পাতটো যেতিয়ালৈকে হেৰি নহয়, মানে কৰকৰীয়া টাইপ নহয়। তাৰপিছত লৰাই দিয়াৰ পিছত দি দিব শুকুতা পাত আৰু পৰ্ক ড্ৰাই ফ্ৰাই হৈ গৈছে। সেয়া ৰেডি হৈ গ'ল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব। থেংক ইউ।